ইফালে গড়মূৰ জিলা চিকিৎসালয় চিকিৎসক বিক্ৰমজিৎ বৰুৱা সুস্থ শৰীৰে উভতি আহিবৰ বাবে প্ৰাৰ্থনা। মাজুলী জিলা চিকিৎসালয়ত সহকৰ্মী চিকিৎসক নাৰ্ছৰ নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা। এই সন্দৰ্ভত আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক ৰঞ্জন বৰাই। এই মুহূৰ্তত মই মাজুলীৰ গড়মূৰ জিলা চিকিৎসালয়ত উপস্থিত আছোঁ। ভয়াৱহ নাৰ দুৰ্ঘটনাত এই মুহূৰ্তলৈকে সন্ধান নাই মাজুলীৰ জিলা চিকিৎসালয়ৰ চিকিৎসক ডাক্তৰ বিক্ৰমজিৎ বৰুৱাৰ। আৰু বিক্ৰমজিৎ বৰুৱাৰ সন্ধান লাগে মাজুলীৰ গড়মূৰ চিকিৎসালয়ৰ চিকিৎসকসকলক। শোকত ম্ৰিয়মান হৈছে বিগত তিনিদিন ধৰি। এই মুহূৰ্তত বিক্ৰমজিৎ বৰুৱাৰ বাবে ভগৱানৰ ওচৰত শৰণাপন্ন হৈছে গড়মূৰ চিকিৎসালয়ৰ চিকিৎসকসকল, নাৰ্ছসকল, সহকৰ্মীসকল। শোকাবহ নাও দুৰ্ঘটনাৰ আজি তৃতীয় দিন আৰু নাও দুৰ্ঘটনাৰ দিনাই ডাক্তৰ বিক্ৰমজিৎ বৰুৱা মাজুলীলৈ অহাৰ কথা আছিলে। আৰু বিক্ৰমজিৎ বৰুৱা মাজুলীলৈ আহি শংকৰদেৱৰ তিথি পালন কৰাৰ কথা আছিলে এইখন জিলা চিকিৎসালয়ত। জিলা চিকিৎসালয়ৰ সহকৰ্মীসকলৰ সৈতে শংকৰদেৱৰ তিথি পালন কৰাৰ কথা আছিলে ডাক্তৰ বিক্ৰমজিৎ বৰুৱাই। আৰু বিক্ৰমজিৎ বৰুৱাৰ প্ৰাৰ্থনা হৈ আছে এই মুহূৰ্তত জিলা চিকিৎসালয়ত। যিকোনো কাৰণতে বিক্ৰমজিৎ বৰুৱাৰ সন্ধান দিবলৈ ভগৱানৰ ওচৰত শৰণাপন্ন হৈছে এইসকল সহকৰ্মী চিকিৎসক, নাৰ্ছ, কৰ্মচাৰীসকল। প্ৰাৰ্থনা চলি আছে, মই কথা পাতিবলৈ চেষ্টা কৰিম। বিগত তিনিদিন ধৰি শোকত ম্ৰিয়মান হৈছে জিলা চিকিৎসালয়ৰ সতীৰ্থসকল। আৰু ডাক্তৰ বিক্ৰমজিৎ বৰুৱা যিহেতু জিলা চিকিৎসালয়খনৰ বাবে বন্ধুত্বসুলভ মনোভাৱেৰে ইয়াত সেৱা আগবঢ়াইছিলে আৰু তেওঁ শংকৰদেৱৰ তিথিৰ দিনা তেওঁ আহি ইয়াত শংকৰদেৱৰ তিথি পতাৰ কথা আছিলে ফেৰি পাৰ হৈ আহি সন্ধিয়া। আৰু তেওঁলোকৰ সৈতে পিছদিনাৰ পৰা নিশা তেওঁ কৰ্তব্যত যোগদান কৰাৰ কথা আছিলে। আৰু বিক্ৰমজিৎ বৰুৱাক ফেৰীঘাটলৈ মাতিছিলে এখন স্কুটি লৈ। এজন যুৱক আছে, মই জানিব বিচাৰিম সেইদিনাখন কেতিয়া ফোন কৰিছিলে তোমাক, কি বুলি কৈছিলে ডক্টৰ বিক্ৰমজিৎ বৰুৱাই? 3:40 মোক ফোন কৰিছিলে, অৰূপ তই স্কুটিখন লৈ আহিবি, মই গৈ আছোঁ ঘাটলৈ আহিবি। মই বোলো আপোনাৰ ফেৰী 4:00 আছে, যেতিয়া 5:00 পাবহি ফেৰীখন, মই 5:00 পোৱাকৈ যাম। কিন্তু তেনেকুৱাতে 4:00 বজাতে সেই আহিলে অভিশপ্ত খবৰটো।
আৰু সেই খবৰটোৰ পৰা আমি অতি মৰ্মাহিত হৈ আছোঁ। ছাৰে আৰু কৈছিলে যে আমাৰ লগত আহি শংকৰদেৱৰ তিথি পাতিব, কাৰণ যিহেতু আমি কোৱাৰ্টাৰ সব একেলগে থাকোঁ। ছাৰ আছিলে বহুত বন্ধুত্ব সুলভ, এযোৰ মৰমীয়াল ডক্টৰ আছিলে। তেখেতক এই মুহূৰ্তত মই দেখুৱাইছোঁ, তেখেতক আচলতে সন্ধান উলিয়াই দিবৰ বাবে ভগৱানৰ ওচৰত শৰণাপন্ন হৈছে। সতীৰ্থ চিকিৎসকসকল ইয়াত আহিছে, নাৰ্ছসকল আহিছে, আৰু চিকিৎসক চিকিৎসা বিষয় আছে। মই কথা পাতিবলৈ চেষ্টা কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ, এই মুহূৰ্তলৈকে সন্ধান ওলোৱা নাই ডাক্তৰ বিক্ৰম। আজি তিনিদিন ধৰি ছাৰৰ কোনো সন্ধান পোৱা নাই, আমি সঁচাকৈ বহুত দুখিত হৈছোঁ। ছাৰ য'তেই আছে আগৰ বিক্ৰমজিৎ ছাৰ হৈ ঘূৰি আহক, ছাৰ জীয়াই থাকক, সেয়ে ভগৱানৰ ওচৰত আজি সকলোৱে মিলি প্ৰাৰ্থনা জনাইছোঁ। বিক্ৰমজিৎ বৰুৱা আগৰ দৰেই ঘূৰি আহি ইয়াত সেৱা আগবঢ়াক মই আপোনাৰ ওচৰলৈ আহিছোঁ। তেখেতক মই বহুত আজি তিনি বছৰে তেখেতক পাই আছোঁ, বহুত মানে বন্ধুত্বপূৰ্ণভাৱে ব্যৱহাৰ তেখেতক বহুতখিনি যেতিয়া ভাবোঁ খুব খং কৰিম, কিন্তু তেখেতক ওচৰত পোৱাৰ লগে লগে এনেকুৱা এটা ব্যৱহাৰ কৰি দিয়ে, মই মানে সঁচাকৈয়ে দুখিত। আৰু মোৰ লগত বিশেষভাৱে ঘনিষ্ঠ, এতিয়া মই পৰহিৰ পৰা মানে তেখেতৰ বিয়োগত মানে খুব অতি অতি অত্যন্ত দুখিত, যিটো কথা মই কোনো ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ। মৰ্মাহত হৈছে শোকত সকলো চিকিৎসক, আপুনি এগৰাকী সতীৰ্থ চিকিৎসক, চুৱেলিক ক'বলৈ ভাষা নাই। সেইদিনা 2:27 মোক ফোন কৰিছিলে, মই নিমাতিত আছোঁ, 3 ফেৰীখন আমি